আমার ইয়া দুখবিলাক কি, আমুকে মোৰ মেছেজটো চিন কৰিও ৰিপ্লাই দিয়া নাই, চোৱাৰ লগে লগে এইটো গম পায়, এইটো দুখ আজিকালি জাতীয় সমস্যা, কাক বা মেছেজ দি আছে ঠিক নাই, বিৰাট টেনশ্যন সেইটোক লৈ। তাৰপিছত এটা গান লগাই দিব, মে তেনু সমঝাবা কি, তাৰপিছত বিৰাট জীৱনটো একদম একো নাই শেষ।